নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ নতুন ভেকেঞ্চি আহিছে, প্ৰায় 734টা বিভিন্ন পদৰ এপ্লাই আৰম্ভ হ'ব আৰু দৰমহা 21,000ৰ পৰা আৰম্ভ। অসম চৰকাৰৰ বিভিন্ন আঁচনি আছে, সেই আঁচনিবিলাকৰ পৰা এই ভেকেঞ্চিকেইটা মুকলি কৰি দিছে। তো ভিডিঅ'টোত গোটেইখিনি পদৰ বিষয়ে আমি কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ASRLM অৰ্থাৎ আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছন ছ'চাইটিৰ ফালৰ পৰা এই ভেকেঞ্চিটো মুকলি কৰি দিছে। লাষ্ট ডেট হৈছে 8 ডিচেম্বৰ 2022। কিন্তু এতিয়ালৈকে ইয়াৰ অনলাইন এপ্লাই লিংক মুকলি হোৱা নাই। 18 নৱেম্বৰৰ পৰাহে ইয়াৰ অনলাইন এপ্লাইৰ লিংক মুকলি হ'ব। ইয়াতে তিনিটা আঁচনিৰ অন্তৰ্ভুক্ত এই পদবিলাক, নেশ্যনেল ৰুৰেল লিভলিহুড মিছন, দুই নম্বৰতে আছে দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল্য যোজনা, আৰু তিনি নম্বৰতে আছে নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰ্মেশ্যন প্ৰজেক্ট। এই তিনিটা আঁচনিৰ পৰা এইকেইটা পদ মুকলি হৈছে। তো প্ৰথমতে যিটো দীনদয়াল যোজনা, নেশ্যনেল ৰুৰেল লিভলিহুড মিছন, ইয়াতে আটাইতকৈ বেছি পোষ্ট আছে। এক নম্বৰ পোষ্ট হৈছে প্ৰজেক্ট মেনেজাৰ, যিটো এটাই পোষ্ট আছে, দৰমহা 49,000কৈ ৰাখিছে। পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী, তাৰোপৰি 5 বছৰৰ অভিজ্ঞতা ইয়াতে বিচাৰিছে ছ'চিয়েল বা কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰত। দুই নম্বৰ পোষ্টটো হৈছে, তো আপোনালোকে প্ৰথম পোষ্টটোৰ অভিজ্ঞতা দেখি ভয় নাখাব, পিছৰ ফালে এনেকুৱা কিছুমান পোষ্ট আছে যিবিলাকত অভিজ্ঞতা প্ৰায় নহ'লেও হয়। দুই নম্বৰ পোষ্টটো হৈছে প্ৰজেক্ট মেনেজাৰ, নন ফাৰ্ম লিভলিহুডছৰ এটা পোষ্টেই আছে, 49,000 দৰমহা, পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী প্লাছ 5 বছৰৰ অভিজ্ঞতা। তিনি নম্বৰটো প্ৰজেক্ট মেনেজাৰ HR, এটা পোষ্টেই, 49,000 দৰমহা আৰু পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী প্লাছ ইয়াতেও 5 বছৰৰ অভিজ্ঞতাই বিচাৰিছে। প্ৰজেক্ট এক্সিকিউটিভ, এটা পোষ্ট, যিটো কাৰণে 42,000 মাহিলী দৰমহা, MCA অথবা MSCIT অথবা BE কম্পিউটাৰ ছায়েন্স অথবা BTEC কম্পিউটাৰ ছায়েন্সৰ ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে, 3 বছৰৰ অভিজ্ঞতা ইয়াতে লাগিব। প্ৰজেক্ট এক্সিকিউটিভ মনিটৰিং এণ্ড ইভেলুৱেশ্যন, এটা পোষ্ট আছে, 42,000কৈ দৰমহাৰ, ইয়াতেও শিক্ষাগত অৰ্হতাটোৱেকে 3 বছৰৰ অভিজ্ঞতা বিচাৰিছে। ইয়াতে অভিজ্ঞতাৰ ক্ষেত্ৰত গভৰ্ণমেণ্ট ছেক্টৰ হওক, প্ৰাইভেট ছেক্টৰ হওক, যিকোনো ক্ষেত্ৰত ইয়াতে মনিটৰিং এণ্ড ইভেলুৱেশ্যন ৰিলেটেড ৱৰ্কৰ লগত যদি অভিজ্ঞতা আছে, এইটো পদৰ বাবে এপ্লাই কৰিব পাৰে। প্ৰজেক্ট এছিষ্টেণ্টৰ এটা পোষ্ট, 35,000 দৰমহা, পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী বিচাৰিছে আৰু 2 বছৰ অভিজ্ঞতা লাগে এই যিটো প্ৰজেক্ট এছিষ্টেণ্ট লিভলিহুড এণ্ড মাৰ্কেটিং, তেনেকুৱা ক্ষেত্ৰত যদি অভিজ্ঞতা আছে তেনেহ'লে এপ্লাই কৰিব পাৰে। ডিষ্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰ, 3টা পোষ্ট আছে, 42,000কৈ দৰমহা, পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী, ইয়াতে 3 বছৰৰ অভিজ্ঞতা বিচাৰিছে ছ'চিয়েল এণ্ড কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰত। ইয়াৰ পিছৰ পোষ্টটো 8 নম্বৰ, ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট লিভলিহুড এণ্ড মাৰ্কেটিঙৰ 7টা পোষ্ট আছে, 35,000কৈ দৰমহাৰ নিৰিখ, পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী, 2 বছৰৰ অভিজ্ঞতা বিচাৰিছে ইয়াতে এই ছেক্টৰত। ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট ফাইনেন্সিয়েল ইনক্লুজন, 8টা পোষ্ট আছে, 35,000কৈ দৰমহাৰ নিৰিখ, পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী লাগে, 2 বছৰ অভিজ্ঞতা লাগে ছ'চিয়েল আৰু কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰত। তাৰ পাছৰ 10 নম্বৰ পোষ্টটো, ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট নন ফাৰ্ম লিভলিহুডছত, 8টা পোষ্ট, 35,000কৈ দৰমহা, পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী, 2 বছৰৰ ইয়াতে অভিজ্ঞতা বিচাৰিছে একেই ধৰণৰ ছ'চিয়েল আৰু কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰত। ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্টৰ পোষ্ট আছে 4টা, 35,000 দৰমহা আৰু পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী, একেই অভিজ্ঞতা বিচাৰিছে 2 বছৰৰ। ব্লক প্ৰজেক্ট মেনেজাৰ, 5টা পোষ্ট, 35,000 দৰমহা, পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী আৰু একেই অভিজ্ঞতা বিচাৰিছে। ডিষ্ট্ৰিক্ট একাউণ্টছ মেনেজাৰৰ 3টা পোষ্ট আছে, দৰমহাটো অকণমান কম হৈ আহিছে, 28,000, পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী কমাৰ্চত অথবা চাৰ্টাৰ্ড একাউণ্টেণ্ট হ'ব লাগে, 2 বছৰৰ অভিজ্ঞতা ইয়াতেও বিচাৰিছে। নেক্সট, ডিষ্ট্ৰিক্ট MIS মেনেজাৰ, 6টা পোষ্ট, 25,000কৈ দৰমহা, MCA অথবা MSCIT অথবা BE কম্পিউটাৰ ছায়েন্স অথবা BTEC কম্পিউটাৰ ছায়েন্সৰ ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে আৰু 2 বছৰৰ অভিজ্ঞতা। 15 নম্বৰ পোষ্টটো হৈছে ব্লক কোৰ্ডিনেটৰ, আটাইতকৈ বেছি ভেকেঞ্চি আছে ইয়াতে, 422টা পোষ্ট, 21,560 দৰমহাৰ ইয়াতে ৰাখিছে, যিকোনো গ্ৰেজুৱেশ্যন হ'লে এপ্লাই কৰিব পাৰে, ইয়াতে 1 বছৰৰ অভিজ্ঞতা বিচাৰিছে ছ'চিয়েল অথবা কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰত। নেক্সট পোষ্ট হৈছে ব্লক একাউণ্টেণ্ট, 81টাকৈ পোষ্ট আছে, 21,000 দৰমহাৰ নিৰিখ, গ্ৰেজুৱেশ্যন ইন কমাৰ্চ, কমাৰ্চ বেকগ্ৰাউণ্ডৰ পৰা গ্ৰেজুৱেশ্যন কৰিলে এইটো কাৰণে এপ্লাই কৰিব পাৰে, 1 বছৰৰ অভিজ্ঞতা বিচাৰিছে ফাইনেন্স অথবা একাউণ্ট ৰিলেটেড ৱৰ্কৰ ক্ষেত্ৰত, গভৰ্ণমেণ্ট হওক প্ৰাইভেট ছেক্টৰ হওক, যিকোনো অভিজ্ঞতা হ'লে আপোনালোকে এইটো পদৰ কাৰণে এপ্লাই কৰিব পাৰে। নেক্সট, যিটো আঁচনি দীনদয়াল উপাধ্যায়, আৰু তাৰ মাজতে জনাওঁ, এইবিলাক পৰীক্ষাৰ বাবে যদি অসমীয়া ইংৰাজী মাধ্যমৰ PDF কিতাপ বিচাৰে তেনেহ'লে আমাৰ ৱেবছাইট assamgkpdf.com ভিজিট কৰিব। 125 টকাতে 12,500 প্ৰশ্ন উত্তৰ PDF কিতাপ আপোনালোকে লাভ কৰিব, যিখন চাই আপোনালোকে আগন্তুক এইবিলাক এক্সামৰ বাবে
পূৰ্বতে কি প্ৰশ্ন আহিছিলে সেইবিলাক অনুমান কৰি ষ্টাডি আৰম্ভ কৰিব পাৰিব। দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল্য যোজনা, এইটোৰ অধীনত প্ৰথমতে চিফ অপাৰেটিং অফিচাৰ স্কিলছৰ এটা পোষ্ট আছে 84,000 দৰমহা নিৰি, সেইটোৰ কাৰণে পষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী আৰু 10 বছৰৰ অভিজ্ঞতা। নেক্সট পষ্টটো হৈছে ষ্টেট প্ৰজেক্ট মেনেজাৰ, এইটোৰ কাৰণে 7 বছৰৰ অভিজ্ঞতা বিচাৰিছে আৰু দৰমহা বা এইবিলাক এইখিনিত আপোনালোকে দেখা পাব আমাৰ ৱেবছাইটলৈকে আহি, ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। ষ্টেট প্ৰজেক্ট মেনেজাৰৰ এটা পোষ্ট আছে, এইটোৰ কাৰণেও একে 7 বছৰৰ অভিজ্ঞতা বিচাৰিছে। নেক্সট প্ৰজেক্ট মেনেজাৰ ITMIS এণ্ড বায়োমেট্ৰিক্সৰ, এইটোৰ কাৰণে এটা পষ্টেই আছে, অভিজ্ঞতাও ইয়াতে যথেষ্টখিনি লাগে 5 বছৰৰ। প্ৰজেক্ট এক্সিকিউটিভ দুটা পোষ্ট আছে, 42,000 দৰমহা, 3 বছৰৰ অভিজ্ঞতা বিচাৰিছে। ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্টৰ এটা পোষ্ট আছে, ইয়াতে পষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী প্লাছ 2 বছৰৰ অভিজ্ঞতা। তো এই আঁচনিটোৰ অধীনত অকণমান কম পোষ্ট আছিলে। নেক্সট নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰ্মেশ্যন প্ৰজেক্ট NRETP, তো ইয়াতেও কেইটামান পোষ্ট আছে। প্ৰজেক্ট মেনেজাৰ এটা পোষ্ট, যিটোৰ কাৰণে 5 বছৰৰ অভিজ্ঞতা বিচাৰিছে। তাৰোপৰি পষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী ইন এগ্ৰিকালচাৰ অথবা এগ্ৰি বিজনেছ মেনেজমেণ্ট, তেনেকুৱা ধৰণৰ শিক্ষাগত অৰ্হতা লাগে। নেক্সট প্ৰজেক্ট এক্সিকিউটিভ মডেল ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন, এটা পোষ্ট আছে, 42,000 দৰমহা, 3 বছৰৰ অভিজ্ঞতা বিচাৰিছে। ইয়ং প্ৰফেচনেল ষ্টেটৰ এটা পোষ্ট আছে, 25,000 দৰমহা, আৰু এইটোৰ কাৰণে পষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী ইন ৰুৰেল ডেভেলপমেণ্ট মেনেজমেণ্ট, মাষ্টাৰ ইন ছ'চিয়েল ৱৰ্কছ, এই দুটা শিক্ষাগত অৰ্হতা বিচাৰিছে। আৰু অভিজ্ঞতা নহ'লেও হয়, ইয়াতে 0-2 ইয়াৰ কৈছে, অৰ্থাৎ যদি এই শিক্ষাগত অৰ্হতা আছে অভিজ্ঞতা নহ'লেও এপ্লাই কৰিব পাৰিব। ইয়ং প্ৰফেচনেল ব্লকৰ 7টা পোষ্ট আছে, 25,000 দৰমহাৰ নিৰিখ, পষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী লাগিব ৰুৰেল ডেভেলপমেণ্ট মেনেজমেণ্টত, অথবা ইয়াতে মাষ্টাৰ ইন ছ'চিয়েল ৱৰ্কছ বিচাৰিছে, অভিজ্ঞতা নহ'লেও হয় এইটো কাৰণে। তো এপ্লাই অনলাইন হ'ব, ইতিমধ্যে আপোনালোকক জনাইছোঁ 18 নৱেম্বৰৰ পৰা হ'ব, 8 ডিচেম্বৰ লাষ্ট ডেট। অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্টটো যদি চাব বিচাৰে ইয়াৰ পৰা চাই ল'ব পাৰে, অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব পাৰে। তো এই এডভাৰ্টাইজমেণ্টটোৰ বিষয়ে আপোনালোকক জনালোঁ, ভিডিঅ'টো অকণমান দীঘলীয়া হ'ল কাৰণ ইয়াতে পোষ্ট যথেষ্টকেইটা আছে। তো নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।